চৰকাৰী ধনেৰে দলীয় অনুষ্ঠানত ভাগ লৈছে কেন্দ্ৰীয় মন্ত্ৰীয়ে। চৰকাৰী বিদেশ ভ্ৰমণৰ সময়ত কেন্দ্ৰীয় মন্ত্ৰীয়ে অংশ লৈছে বিজেপিৰ অনুষ্ঠানত। জনতাৰ ধন দলীয় সভাত ব্যয় কৰিছে নেকি বিজেপি চৰকাৰৰ মন্ত্ৰীয়ে? সংসদত অকপট স্বীকাৰোক্তি, বৈদেশিক পৰিক্ৰমা মন্ত্ৰীৰ। চৰকাৰী ধনেৰে বিদেশত দলীয় সভাত অংশ লৈছেগৈ মোদী চৰকাৰৰ কেন্দ্ৰীয় মন্ত্ৰীয়ে। এয়া কোনো বিৰোধীৰ অভিযোগ নহয় অথবা কোনো সংবাদ মাধ্যমৰ বাতৰি নহয়। এই সত্য স্বীকাৰ কৰি লৈছে খোদ কেন্দ্ৰীয় বৈদেশিক পৰিক্ৰমা মন্ত্ৰী এছ জয়শংকৰে। খোদ ৰাজ্যসভাৰ মজিয়াত বৈদেশিক পৰিক্ৰমা মন্ত্ৰীৰ স্বীকাৰোক্তি, চৰকাৰী বিদেশ ভ্ৰমণৰ সময়ত বিজেপিৰে সংযুক্ত সংস্থাই আয়োজন কৰা অনুষ্ঠানত অংশ লৈ আহিছে কেন্দ্ৰীয় মন্ত্ৰীসকলে। অভাৰচিজ ফ্ৰেণ্ডছ অব দ্য বিজেপি নামৰ বিজেপিৰে জড়িত সংস্থাটোৱে আয়োজন কৰা সভাত চৰকাৰী বিদেশ ভ্ৰমণৰ সময়ত অংশ লৈছিল বৈদেশিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰীগৰাকীও। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰীসকলৰ বিদেশ ভ্ৰমণক লৈ বিভিন্ন সময়ত বিতৰ্ক চলি আছে। প্ৰধানমন্ত্ৰীৰ সঘন বিদেশ ভ্ৰমণ আৰু বিদেশ ভ্ৰমণত চৰকাৰী ধনৰ বিশাল ব্যয়ক লৈ সমালোচনাৰ সন্মুখীন হৈ আহিছে কেন্দ্ৰৰ মোদী চৰকাৰ। কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰীসকলৰ বিদেশ ভ্ৰমণক লৈ বৃহস্পতিবাৰে ৰাজ্যসভাৰ মজিয়াত উত্থাপন হৈছিল এটা বিশেষ প্ৰশ্ন। সেই প্ৰশ্নৰ উত্তৰত বৈদেশিক পৰিক্ৰমা মন্ত্ৰী এছ জয়শংকৰে কয়, 2020 চনৰ পৰা চলিত বৰ্ষৰ নৱেম্বৰ মাহলৈ কেন্দ্ৰীয় মন্ত্ৰীসকলে সৰ্বমুঠ 220টা চৰকাৰী বিদেশ ভ্ৰমণ সম্পূৰ্ণ কৰিছে। উল্লেখ্য যে কেন্দ্ৰীয় মন্ত্ৰীসকলে কৰা প্ৰতিটো চৰকাৰী ভ্ৰমণৰ সম্পূৰ্ণ খৰচ বহন কৰা হয় ৰাজকোষৰ পৰা। সংসদত এছ জয়শংকৰে তুলি ধৰা এই উত্তৰৰ পাছত পুনৰ আন এটা প্ৰশ্ন উত্থাপন কৰে তৃণমূল কংগ্ৰেছৰ সাংসদ ছাকেট গোখাইলে। ছাকেট গোখাইলে প্ৰশ্ন কৰে, এইসমূহ চৰকাৰী ভ্ৰমণৰ সময়ত কেন্দ্ৰীয় মন্ত্ৰীসকলে অভাৰচিজ ফ্ৰেণ্ডছ অব দ্য বিজেপিৰ অনুষ্ঠানত অংশ লৈছে নেকি? দ্য ইণ্ডিয়ান এক্সপ্ৰেছৰ বাতৰি অনুসৰি সেই প্ৰশ্নতেই এছ জয়শংকৰৰ উত্তৰ। মই বিশ্বাস সহকাৰে ক'ব পাৰোঁ যে বহু মন্ত্ৰীয়ে অভাৰচিজ ফ্ৰেণ্ডছ অব দ্য বিজেপিৰ অনুষ্ঠানত অংশ লৈ আহিছে। আনকি ময়ো সেই কাম কৰিছোঁ, কাৰণ আমি যেতিয়া বিদেশলৈ যাওঁ তেতিয়া বিদেশত থকা ভাৰতীয়সকলক আমি সাক্ষাৎ কৰোঁ, সেয়া আমাৰ সংস্কৃতি। সংসদত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে দিয়া এই স্বীকাৰোক্তিৰ পাছতেই ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, কাৰণ অভাৰচিজ ফ্ৰেণ্ডছ অব দ্য বিজেপি হৈছে দলটোৰে সংলগ্ন এটা অনুষ্ঠান। কিন্তু চৰকাৰী ধনেৰে চৰকাৰী ভ্ৰমণৰ সময়ত তেনে দলীয় অনুষ্ঠানত অংশ লোৱাটো নিঃসন্দেহে গ্ৰহণযোগ্য হ'ব নোৱাৰে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কানেক্ট।